এইটোতো বিশেষজ্ঞই কৈছে নে সংবাদ মাধ্যমে কৈছে আমিতো বিশেষজ্ঞসকলৰ মতামত আমিও লৈছোঁ গতিকে আমি সাধাৰণভাৱে সদায় দেখি আছোঁ যে ভেকচিনৰ ক্ষেত্ৰত যদি কেতিয়াবা ৰিয়েকশ্যন হ'ব লাগে খুব কম সময়ৰ ভিতৰত হয় কিন্তু আজি ভেকচিন কোন সময়তে শেষ হৈ গ'ল তাৰপিছত এতিয়া বিভিন্ন ধৰণে বিভিন্ন বেলেগ বেলেগ কাৰণত ওলোৱা কথা এইবিলাক ভেকচিনৰ ৰিয়েকশ্যনৰ কাৰণে বা আজি হৈ থকা যিবিলাক ঘটনা সেইবিলাক সকলো সময়তে তেনে ঘটনা ঘটি আছিল কিন্তু আজি সেইটো ভেকচিনৰ লগত জড়িত কৰি পেলাইছে আমি জনামতে যিখিনি আমি আমি ৰিপ'ৰ্ট সংগ্ৰহ কৰিছোঁ তাত ভেকচিনৰ পৰা এনেধৰণৰ কোনো মানে প্ৰতিক্ৰিয়া হোৱা নাই বুলি আমি জানো